তেওঁ আই চিউত আছে বর্তমান, আৰু তাত কেইবাগৰাকীও চিকিৎসকে তাত তেওঁক চোৱা চিতা কৰি আছে। আৰু মই চিকিৎসকৰ লগতো কথা পাতিছোঁ, ডক্টৰ হিতেশ বৰুৱা মোৰ লগত আছিলে, তাতে মেডিচিনৰ ডক্টৰ আছিলে, কাৰ্ডিঅ'লজিষ্ট আছিলে, নিউৰো বিভাগৰ ডক্টৰ আছিলে, আৰু তেওঁলোকে কৈছে যে অল পেৰামিটাৰ্ছবিলাক নৰ্মেল আছে, কিন্তু এতিয়া তেওঁ যিহেতু বহুত ভাগৰুৱা হয়, আচলতে এক্সজশ্যন হৈছে, সেইকাৰণে তেওঁক মই যেতিয়া দেখি চাইছোঁ তেওঁ শুই থকা অৱস্থাত আছে, শুই আছে, তেওঁক ড্ৰিপ দি আছে, চেলাইন দি আছে আৰু বিভিন্ন ঔষধ দিছে বুলি কৈছে। আৰু ডক্টৰে কোৱা মতে কোনো ধৰণৰ চিন্তাৰ বিষয় নাই, তেওঁক ৰেষ্টৰ প্ৰয়োজন আছে বুলি কৈছে। আৰু আজি ৰাতি অবজাৰ্ভেশ্যনত ৰাখিব আই চিউত থাকিলে 24/7 মনিটৰিং হয়, আৰু মনিটৰিং হোৱাৰ কাৰণে ভালকৈ চোৱা চিতা হ'ব, আৰু তাত যোনবিলাক পেৰামিটাৰ্ছ আছে পেৰামিটাৰ্ছবিলাক নৰ্মেল আছে বুলি কৈছে। আৰু তেওঁক যেতিয়া শুই থকা সময়ত যেতিয়া মই দেখিছোঁ তাত মই কোনো ধৰণৰ কিবা চাপ এক্সজশ্যন তেনেকুৱা মোৰ পৰিলক্ষিত হোৱা নাই। চ' মই তেওঁক ভাল অৱস্থাত, যেন শুই থাকিলে যেনেকুৱা হয় তেনেকুৱা অৱস্থাত আছে। আৰু ডক্টৰে কোৱা মতে যেতিয়া দুঘণ্টাৰ পূৰ্বে যেতিয়া ইয়াত আহিছিলে আৰু এতিয়াৰ মাজৰখিনিত এই দুই ঘণ্টা অৱস্থাত যথেষ্ট ইম্প্ৰুভমেণ্ট হৈছে, ব্লাড প্ৰেছাৰ আৰু বাকী যোনবিলাক পেৰামিটাৰ্ছ থাকে সুস্থ আছে, নৰ্মেল আছে বুলি কৈছে। হাৰ্টবিটৰ পৰা পালছ ৰেট এভৰিথিং নৰ্মেল, তেওঁৰ বাকী যোনবিলাক ক্লিনিকেল এক্সামিনেশ্যন বা যোনবিলাক পৰীক্ষা কৰিছিলে কোনো ধৰণৰ কাৰ্ডিয়াক প্ৰব্লেম নাই, অৰ্থাৎ হৃদৰোগৰ কোনো প্ৰব্লেম নাই। এটা ধাৰণা প্ৰথমতে মানুহে ভাবিছিলে ক'ৰবাত ষ্ট্ৰ'ক হৈছিলে নেকি, সেইটো ৰুল আউট কৰিছে, অৰ্থাৎ চিকিৎসকে কৈছে কোনো ধৰণৰ ষ্ট্ৰ'ক হোৱা নাই বুলি কৈছে, অৰ্থাৎ সেইটো এটা ভাল খবৰ যে কোনো কাৰ্ডিয়াক ইছ্যুজ নাই। তাৰমানে এটা কথা তেওঁলোকে জিৰ' ইন কৰিছে, যে পিন পইণ্ট কৰিছে যেটো এক্সজশ্যন, অৰ্থাৎ খুব বেছি কাম কৰা বা টোপনি ক্ষতি, অভাৰৱৰ্ক, সেইটো কাৰণে হোৱা বুলি অনুমান কৰিছে। আৰু তেওঁলোকৰ মতে 24 ঘণ্টা যেতিয়া ৰেষ্টত থাকিব, আৰু হয়তো তেওঁলোকে পৰামৰ্শ দিব এদিন দুদিন ৰেষ্টত থাকিব, পৰিয়ালে সিদ্ধান্ত ল'ব যে তেওঁলোকে চিকিৎসালয়তে ৰেষ্ট ল'ব নে ঘৰলৈ গৈ ৰেষ্ট ল'ব, সেইটো ডেফিনেটলি 24 ঘণ্টাৰ পিছত ডক্টৰে পৰামৰ্শ, চিকিৎসকৰ পৰামৰ্শৰ ভিত্তিত বাকী সিদ্ধান্ত ল'ব, চিকিৎসকে সিদ্ধান্ত দিব, পৰিয়ালৰ সিদ্ধান্ত ল'ব, গৰিমাও আছে। চ' ভাল খবৰ অসমবাসীৰ বাবে যে তেওঁ সুস্থ হৈ মানে গ্ৰেজুৱেলি ইম্প্ৰুভমেণ্ট, কাৰণ হঠাৎ চিজাৰ যেতিয়া হৈ গৈছিলে, হঠাৎ যেতিয়া ফেইণ্ট হৈ গৈছিলে, হঠাৎ যেতিয়া ঢলি পৰিছিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত আপুনি সুস্থ বুলিতো কেতিয়াও কৈছিল, সুস্থ হ'লতো ঘৰলৈ গুচি গ'লতে হয়, কিন্তু তেওঁ এই মুহূৰ্তত ভালটো এইটোৱে খবৰ যে অল পেৰামিটাৰ্ছ আৰ ফাইন, আৰু হয়তো কাইলৈ ভিতৰত আমি আৰু ভাল খবৰ পাম। বৰ্তমান সেইখিনিয়ে মেডিকেল আপডেট, মই যিহেতু নিজে প্ৰত্যক্ষ কৰি আহিছোঁ, চ' সেইখিনি কথা মই আপোনালোকৰ যোগেদি অসমবাসীক বা জুবিনৰ অনুৰাগীক মই বাৰ্তাটো প্ৰেৰণ কৰিছোঁ।